আচ্ছা ৰবচোন, আপুনি যে মোৰ্তালৈ আহিছিল কি কাৰণে কথাটো কোৱাই নহ'ল নহয়। তাৰ আৰু প্ৰয়োজন নাই, কেৱল কৈ যাওঁ, মিলি সুখেৰে ৰাখিবা, মিলি বৰ ভাল ছোৱালী। আৰ্মিত থকা ল'ৰানো ইমান লাজকুৰীয়া হয়নে? ছোৱালীৰ লগত কথা পাতিবলৈ আকৌ লাজ লাগে। কিয়? সিদিনা দেখোন মই মাজৰ মানুহ হৈ তোমাক কথা পতাই দিছিলোৱে, এতিয়া আকৌ কিহৰ লাজ? আজিও নিজৰ নিজৰ বিশ্বাসৰ যুদ্ধত আঘাতপ্ৰাপ্ত হয় আপোনজন, মিত্ৰজন। এই পেকেটটো মই তোমাৰ হাতত দিলোঁ, ইয়াতে আছে তেওঁ লিখা চিঠিবিলাক। এইবোৰ লৈ মই কি কৰিম? মোৰ কাৰণে ই বৰ গধুৰ বোজা হৈ পৰিছে। আৰু আপুনি এই বোজাটো মোৰ ওপৰত জাপি দিবলৈ বিচাৰিছে? ইয়াৰ এখন চিঠি পঢ়িলেই তুমি গম পাবা। লোকৰ চিঠি মই কিয় পঢ়িম? লোকৰ নহয়, ইয়াৰ এভাগ চিঠি তোমালৈ লিখা। কি? তাৰমানে খুন্তিদা? অঁ, সপোন কাকতি, মোৰ বাল্য বন্ধু। মই মাৰিছিলোঁ তাক, কেবা যাই গুলিৰে দেহাত থকা সৰকা কৰি দিছিলোঁ। চিনিব নোৱাৰা হৈ গৈছিল তাৰ চিন্তা। মোক ক্ষমা কৰাম মিলি, সেই কাম মই বিমানে কৰা নাই, সেয়া এজন আৰ্মি অফিচাৰে কৰিছিল। তই এনেকৈ কান্দিছ কিয়? কিবা এটাতো ক, একো নক'লে মই কেনেকৈ বুজি পাম? তোক বিমানে কিবা ক'লে নেকি? কিবা এটা ক মিলি। হে ভগৱান, মা, মা, মোৰ ছবি হৈ গ'ল মা। আকৌ কি হ'ল কচোন, কিবা অঘটন ঘটিল নেকি? খুন্তিদা আৰু নাই মা, খুন্তিদা আৰু নাই, খুন্তিদা আৰু নাই। পৰি তোমাৰ ফোন। এক মিনিট, তুমি ফোনটোক কৈছা নে মোক কৈছা? এক মিনিট বুলি মিলি কোৱা, মই তোমালৈ ফোন কৰিম বুলি ভাবিছিলোৱে। অঁ আছে, আজি জুন্তিদাৰ লগতহে কথা নেকি? মোৰ লগত নাই নেকি? দিছো ৰবা, লোৱা, তোমাক বিচাৰিছে। অঁ মিলি কোৱা, ভালে আছা? কোৱা কি কথা জুন্তিদা? খুন্তিদা যে নাই আপুনি জানে নেকি? অঁ জানো। কোনে কৈছে আপোনাক? ঘটনাটো হোৱা দুদিন পিছত আৰ্মি হেডকোৱাৰ্টাৰৰ পৰা আমাক জনাইছিল। তাৰপাছত মই তালৈ গৈছিলোঁ। প্ৰথমতে মই চিনিবই পৰা নাছিলোঁ সেইটোৱে যে আমাৰ সন্তি। এক অবৰ্ণনীয় দৃশ্য। তাৰপাছত মৃতদেহটো দেউতাৰ সন্মুখলৈ লৈ অহা সাহস মোৰ নহ'ল। সেই সময়ত মই এটা নিষ্ঠুৰ সিদ্ধান্ত লৈ পেলালোঁ। শেষবাৰৰ কাৰণে তাক মই আৰ্মি হাততে কটাই দিয়া। আপুনি সঁচাকৈ নিষ্ঠুৰ। তোমাক কোনে ক'লে এইবোৰ কথা? পৰিয়ে কৈছে নেকি? নাজানো, কেৱল মই আৰু বৰ্তা। নহয় মানে মই। কি অদ্ভুত এই পিতা পুত্ৰৰ সম্পৰ্ক!
এজনে সকলো জানিও আর পিতাকক আন্ধারত রাখিছে, আর আনজনে নজনাকৈ অচিন ঠাইলৈ গুছি গল। কি স্বার্থ পর আপনালোক, ভালপোয়া কি বস্তু আপনালোকে নুবুঝে। তাই পুত্রক কিমান গভীরভাবে ভাল পাব পারে, আর এগারী প্রেমিকায় মনের মানুষজনক কিমান গভীরভাবে ভাল পাব পারে আপনালোকে নুবুঝিলে। শুনা শুনা মিলি, তোমালোকে দুঃখ পাবা বলিয়ে কাহিনী তো মই শেষ করে পেলাব খোঁজা নাছিল। ভুল আপনালোকে করেছে আর এতিয়া কইছে ভুল নুবুঝিবা। চিন্তিতা, আপনালোকে এনেকা করিব পারে বলে মই সপনতো ভবা নাছিল। কাইলে মই বর্তাক লগ ধরিম। প্লিজ প্লিজ বিলি, তুমি দেউতাকে এই বিষয়ে একো নকবা। দেউতা যেনেকৈ আছে তেনেকৈ থাকিবলে দিয়া। হ্যালো হ্যালো মিলি মিলি, হ্যালো, মই তোমাক কোৱা নাছিলো নে এদিন নহয় এদিন এই কথাবোৰ সন্মুখীন আমি হবই লাগিব। মৰমৰ মিলি, বহুদিন হল তোমাক দেখা নাই, তোমাক লগ পাবলৈ মোৰ বৰ মন যায়। জংঘলত এতিয়া এজাক সোণাৰু ফুলিছে, কেতেকী ফুলৰ গোন্ধ এতিয়াও আহি নাকত লাগিছে, মনটো তোমাৰ ওচৰলৈ উৰা মাৰিছে। আৰু আৰু কি ক'ম, দেউতাৰ খবৰ ৰাখিবা, তেওঁ মাজে মাজে প্ৰেছাৰৰ দৰৱটো খাবলৈ পাহৰে। আগতে মই মাজে মাজে মনত পেলাই দিওঁ, পাৰিলে সুধিবাচোন। পৰম পূজনীয় দেউতা, মোৰ সেৱা লগা, ঘৰত সকলোৰে ভালেই চাগে, পাহিলৈ বৰকৈ মনত পৰি আছে। তাই চাগে বৰ এজনী হ'ল, তাইক মোৰ মৰম দিবা, দাদা নবৌক মোৰ শ্ৰদ্ধা জনাবা। তেওঁলোকে মোক ছিৰিয়াছলি কিবা এটা কৰাৰ কথা সদায় কৈ আছে। মই ওলাই আহিলোঁ কিবা এটা কৰাৰ মন, কিন্তু অনুভৱ হয় ইয়াতো যেন কিবা এটাৰ অভাৱ। সময় আৰু সুযোগ পালে মই তোমাৰ ওচৰলৈ ঘূৰি যাম দেউতা। মিলি, তুমি মন্দিৰলৈ আহিছা? হয় বৰ্তা, আপুনি ইয়ালে সদায় আহে নেকি? আহো কেতিয়াবা কেতিয়াবা, আজি অতদিনা আহিলোঁ, কিমান প্ৰাৰ্থনা কৰিলোঁ, মোৰ প্ৰাৰ্থনা একোৱেই নুশুনে। কিন্তু মোৰ প্ৰাৰ্থনা ভগৱানে শুনিলে। খুন্তিতাৰ খবৰ মই পাইছোঁ বৰ্তা। খুন্তি খবৰ পাইছা? ক'ত আছে সি? অকল খবৰেই নহয় বৰ্তা, তেওঁ আপোনালৈ পঠোৱা বস্তু এটা মোৰ লগত আছে। খুন্তিয়ে মোলৈ বস্তু পঠাইছে? কি বস্তু? হ'ব দিয়ক, আপুনি এতিয়া ঘৰলৈ যাওক, মই কাইলৈ আপোনাৰ ওচৰত গৈ নিজে দি আহিম। এতিয়া মই সেৱা কৰিবলৈ যাম। হ'ব হ'ব, আহিব। কোনখন মুখে আমি তেখেতক এই কথাবোৰ কওঁ, কিন্তু মই বৰ্তাৰ মুখামুখি হ'ম, কাৰণ বৰ্তাক মোৰ বস্তু এটা দিবলগীয়া আছে।
এবাৰ আহিবাচোন, তোমাৰ লগত জৰুৰী কথা এটা আছে। ঠিক আছে নবৌ। অঁ হ'ব দিয়া। কোৱা, তুমি আমাক ভুল নুবুজিবা, আমি তোমাৰ পৰ নহয়, সদায় তোমাৰ ভালৰ বাবে চিন্তা কৰি আহিছোঁ আৰু আগলৈও কৰি যাম। আজি ৰাতিপুৱা বৰ্তাক মন্দিৰত লগ পাইছিলোঁ। তুমি তেখেতক কিবা ক'লা নেকি? নাই, তেখেতক কথাখিনি ক'বলৈ মোৰ সাহসে হোৱা নাই। আমাৰো একেই অৱস্থা। কোনখন মুখেৰে আমি তেখেতক এই কথাবোৰ কওঁ? কিন্তু মই বৰ্তাৰ মুখামুখি হ'ম, কাৰণ বৰ্তাক মোৰ বস্তু এটা দিবলগীয়া আছে। ঠিক আছে, দিবা বাৰু, কিন্তু দেউতাক দিব খোজা বস্তুটোনো কি আমি জানিব পাৰিমনে? সময়ত নিশ্চয় দেখিবা। ময়ো কালিহে দেখিছোঁ, মানে পাইছোঁ। হয় নেকি? ঠিক আছে, হ'ব দিয়া। বস্তুটো বাৰু বিমানে দিছে নেকি তোমাক? তুমি ঠিকেই ধৰিছা, তেওঁৰ মিত্ৰবন্ধুৱে ভালপোৱা ছোৱালীজনীক বিয়া কৰাই উদ্ধাৰ কৰিবলৈ ওলাইছে। কিমান মহান তেওঁ, কিমান উদাৰ মনৰ মানুহ তোমাৰ বিমান। অ বিমান আহিলা, ভালেই কৰিলা দিয়া। এই মিনি অহাৰ কথা আছিল নহয়, বোলাচোন তাইৰ ওচৰলৈ যাওঁ। যাবা? এতিয়া নালাগে নেকি ছাৰ, মিলি আহিব এতিয়া। সুন্দৰ খবৰ তাইহে জানে, তুমি দেখোন কৈছিলা। তাই যে ইয়াৰ লৈ আহি সব খবৰ মোক দিয়াৰ কথা। তাইৰ ওপৰত তোমাক কিবা কৈছে নেকি? নাই। আহা মিলি। হেয়া মিলি, আহা আহা আহা, তোমাৰ কাৰণে মই ৰৈ আছো। জোনটি মিলিক তই লগত লৈ আহিলে বৰ ভাল কাম কৰিলি। কুন্তি কথা সব জানে, তোক কিবা কৈছিল নেকি? নাই কোৱা দেউতা। ভালে হ'লে, যা আটাইকে মাতি আনি আলিলে, আমি একেলগে শুনিম। হ'ব দেউতা। বৰ্তা, হা, মই আপোনাক বস্তু এটা দিবলৈ। এই বস্তু বাহানি পাছত দি থাকিবা, আগতে খুন্তি খবৰ দিয়া। পাপৰি জন্তি, আহি এইবোৰ কি কথা কৈছে? হ'ব দেউতা। আজি মই গৈছিলোঁ তোমালোকৰ ঘৰলৈ, তোমাৰ মায়ে ক'লে তুমি বোলে টেবলেট খাই শুই আছিলা, সেইকাৰণে মই জগাবলৈ নিদিলোঁ। ভাবিলোঁ ইমান দিন যেতিয়া থাকিব পাৰিলোঁ আৰু অলপ সময় থাকিব পাৰিম, কিন্তু কি জানা, এইকেইঘণ্টা মই বৰ অধৈৰ্য হৈ আছোঁ, বিৰাট অধৈৰ্য হৈ আছো। আপুনি ইমান অধৈৰ্য নহবচোন দেউতা। খুন্তি খুৰা মৰিল নহয় ককা? কি? কালি ৰাতি দেউতা আৰু মায়ে কথা পতা শুনিছিলো।
পাপৰি জন্তি আহি এইবোৰ কি কথা কৈছে? অঁ দেউতা, আমাৰ সুন্তি আৰু এই সংসাৰ নাই, এই কেতিয়াবা দোকান বৰ্তা এলো আপোনাৰ সুন্তিয়ে আপোনালৈ লিখি যোৱা চিঠিবোৰ চাওক। এইখিনি মোক দিয়া, ককাই সুন্তি খুৱাই লিখা চিঠিখিনিৰ লগত মই এইখিনি থৈ দিম। মই কৈছো ন, খুন্তিৰ মোৰ লগতে এনকাউণ্টাৰ হৈছিল, ময়ে মাৰিছিল। ডেড বডিটোৰ পৰা এই চিঠিখিনি ময়ে উদ্ধাৰ কৰিছিলো। ইমান দিনে এই কঠোৰ বোজা মই বুকুত বান্ধি ঘূৰি ফুৰিছিলো। আপোনালোকক একো কথা ক'বলৈ সাহ গোটাব পৰা নাছিলো। ছাৰ, ছাৰ, আপুনি মোৰ শিক্ষাগুৰু, মোক মোক ক্ষমা কৰি দিয়ক ছাৰ। মোৰ শিক্ষা ঠিকে আছিল, গুৰুদক্ষিণা দিলা তুমি, গুৰুদক্ষিণা দিলা। শুনিলে মই শেষ চিঠি কৰিলে শুন,
এবাৰ আহা, মোৰ সন্মুখলৈ আহা। বোৱাৰী, তুমি তাক অলপ বুজাব নোৱাৰানে? আমি ক'লেতো সি জাঙুৰ খাই উঠিব। তাক যেনিবা আমি ডাঙৰ কৰা নাছিল হৈ। পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী দাপোন উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।